Hello everyone, welcome to Career Class. Now before moving forward, a hint at exciting announcement asile. Ama Career Class launch koise APSC Foundation Course 2024-2025. So a foundation course to hokolo dikhor pra apnalok cover kora hobo. So it is basically all in one course jot prelims hok, mains hok ba interview levelor hokolo dikhot apnalok cover kora hobo. Thik ase? Yat apnaloke lab koibo paribo live classes with recordings logote test series lab koibo paribo aru ei test series kini specially curate কৰা হৈছে লেটেষ্ট ট্ৰেন্ডটো চাই ৰাইট আজিকালি যেনেকুৱা ধৰণৰ প্ৰশ্নসমূহ সুধিছে খুব বেছি ডাইনামিক হয় ৰাইট সো সেইখিনিৰ ওপৰত ভিত্তি কৰি এপ্ৰিলিমছ বা মেইনছ টেষ্ট সিৰিজসমূহ আপোনালোকে লাভ কৰিব লগতে টেষ্ট সিৰিজো ষ্টাডি মেটেৰিয়েলছো আগবঢ়োৱা হৈছে য'ত ইংলিছ আৰু এছএমএছ দুটাতে এভেইলেবল আছে আৰু ইণ্টাৰভিউ গাইডেন্স সো এই গোটেইসমূহ গাইডেন্স আপোনালোকক পাৰ্চনেলি আমাৰ পুনম গগৈ মেমে প্ৰভাইড কৰিব যেহেতু তেওঁ এগৰাকী নিজে টপাৰ হয় ৰাইট তেখেতে 10th ৰেংক লাভ কৰিছিলে সো তেখেতৰ যথেষ্টখিনি এক্সপিৰিয়েন্স আৰু প্ৰ টিপছ সকল আছে সো সেইখিনি আপোনালোকৰ যাত্ৰাটোত আৰু বেছি extra trust দিব alright so এই গোটেই কোর্সটো আগতে আসলে 36000 এটা 50% অফ কৰি দিয়া হৈছে now you can avail it at just 18000 rupees alright আৰু যদি আপোনালোকে বিচাৰিছে অকল ষ্টাডি মেটেৰিয়েলছ লাগে ইংলিশ হক বা অসমীয়াতে হক তেতিয়াও আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে at just 3000 rupees ত আপোনালোকে আমাৰ ষ্টাডি মেটেৰিয়েলছ সকলো লাভ কৰিব পাৰিব ঠিক আছে সো এইখিনি এনৰোল কৰিবলৈ হলে বা কিবা এনকুৱাৰী যদি বিচাৰিছে আমাৰ ডেসক্ৰিপচন বক্সত এটা কন্টাক্ট নম্বৰ দিয়া হৈছে তাত আমাৰ লগত যোগাযোগ কৰিলে সকলো ইনফৰমেশন আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে অলৰাইট সো আজি আমাৰ টপিকসমূহ আমি আৰম্ভ কৰিছো আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা বিকশিত ভাৰত এণ্ড এনালাইসিস এটা সিগনিফিকেন্ট টপিক হয় আৰু যদি আমি এপিএসসি মেইনছ পাৰ্সপেক্টিভ চাও যথেষ্টখিনি প্ৰবাবিলিটি আছে এনেকুৱা ধৰণৰ প্ৰশ্ন সোধাত অলৰাইট সো যেহেতু ভাৰতৰ এটা ভিজন আছে বাই দা ইয়েৰ 2047 ভাৰতক এখন ডেভেলপ কান্ট্ৰি হিচাপে এষ্টাব্লিশ কৰিবলৈ চাই আছে right so hey hondobot hoito proshno ahi jabo pare gs paper 3 so this is going to be a very significant topic so yat kisiman ami jothesto data facts ityadi pam hekhini ami handy koi roatu bhal akobal likhi thoi dibo kiono he gute data facts homo belek proshno to apoloke use koibo paribo all right So first essence of the editorial to buju yatnu ki kotha ullekh korise bishekko yat koa hoise jehetu bharator kisuman ambitious targets ase jehetu ba koisu develop country hisabe koibo bisarise so he hondobot jodi ami ajir ground reality sao bahut khini ontor ase right so he khetrot ami ikini keneke address koibo laibo ki reforms of provision ki indicator asolte ami sabo laibo he gute khini dhunia ke yat mention kora ase hekhini ami jani thoto bhal alright so ekhini ami bujim so the editorial highlights the gap between India's ambitious targets and current socio-economic realities emphasizing the needs for strategic sustained efforts and comprehensive reform to realize the vision of becoming a developed nation খুব এটা ধুনিয়া আৰ্টিকেল হয় আমি জানি থোৱাটো ভাল so চাও আমাৰ ভাৰত আজি দিনত যদি আমি চাও it is now the fifth largest economy surpassing UK ঠিক আছে সো ইউকে সারপাস কৰি যত ইউকে এটা সময়ত আমাক রুল কৰিছিলে ৰাইট সো আমি এটা ইউকে পিছ পালা এটা ফিফথ লাৰ্জেষ্ট ইকোনমি হৈ আছো আৰু বাই দা ইয়েৰ 2030 আমি soon we will become the third largest economy ঠিক আছে সো এনেকা বিলাক হ্যান্ডি কৰি ৰাখি দিব পাৰে কিবা ইন্ট্ৰো হক বা কনক্লুজন হক এনেকা কথা ক'ব পাৰি আৰু লগতে the Modi government has set a goal for India to attain developed country status by the year 2047 right so এটা যেহেতু অমৃত কাল চলি আছে এই 25টা বছৰতে আমি গুটেখিনি হাৰ্নেস কৰিব লাগিব আমাৰ ইমান ডাঙৰ এটা ডেমোগ্ৰাফিক ডিভিডেন্ড আছে বহুতখিনি পটেনশিয়াল আছে এই 25টা বছৰ যদি আমি ভালকে কাম কৰো যত উইক পইণ্ট বিলাকত যদি ভালকে এড্ৰেছ কৰো তেতিয়া আসলতে আমি ডেভেলপ কান্ট্ৰি হিচাপে এষ্টাব্লিশ কৰিব পাৰি সো এতিয়া দেখি এনেকুৱা লাগে এটো কোৱাইট ইম্পসিবল right challenging হয় but impossible নহয় যদি আমি ভালকে এড্ৰেছ কৰো ৰিফৰ্মছ সমূহ আনিব পাৰো তেতিয়া আমি হয়তো এখিনি ডেভেলপ কান্ট্ৰি হিচাপে নিজকে এষ্টাব্লিশ কৰিব পাৰিম অলৰাইট সো এতিয়া আমি কিছুমান ইন্ডিকেটৰ সাম কাৰেন্ট ষ্টেটাস সাম যে আমাৰ ভাৰতৰ এটা কাৰেন্ট ষ্টেটাস কি আৰু কেনেকুৱা ধৰণৰ ইন্ডিকেটৰে আসলে ডেভেলপ কান্ট্ৰি বুজায় অলৰাইট সো হাই কোৱালিটি লাইফৰ কাৰণে বিশেষকৈ আমি হিউমেন ডেভেলপমেন্ট ইনডেক্স এই ইন্ডিকেটৰটো চাও য'ত আমি দেখিছো যি সমূহ ডেভেলপ কান্ট্ৰি আছে they generally have an HDI over 0.8 right বহুত high human development index থাকে তেওঁলোকৰ আৰু কেবাটাও প্যাৰামিটাৰ সোৱা হয় human development index or education হক health হক standard of living হক
ৰাইট সো এই ক্ষেত্ৰত যদি আমি ভাৰতৰ হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্সটো চাওঁ যথেষ্টখিনি কম হয় ডেট ইজ 134th ৰেংক পাইছোঁ আমি গ্ল'বেলি আৰু স্ক'ৰ অফ 0.644 ৰাইট সো এইবিলাক কিন্তু হেণ্ডি কৰি ৰাখক দেই বহুত ছিগনিফিকেণ্ট হয় So this is indicating significant room for improvement in quality of life. So সেই ক্ষেত্ৰত আমাৰ যথেষ্টখিনি ইনিচিয়েটিভছ সমূহ আনিছে এছপিৰেশ্যন ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম আনা হৈছে হয়নে ব্লকতো লৈ অনা হৈছে চ' একেবাৰে আমি গ্ৰাউণ্ড লেভেলৰ পৰা আচলতে সেইখিনি এড্ৰেছ কৰিব লাগিব হয়নে এডুকেশ্যনেই হওক বা ফুড ছিকিউৰিটি প্ৰভাইড কৰা হৈছে ৰাইট চ' বহুতখিনি অনা হৈছে আৰু এটা কথা আমি যদি লজিকেলিও চাওঁ আমাৰ ভাৰতত ইমান ডাঙৰ এখন পপুলেশ্যন আছে ৰাইট চ' সেই ক্ষেত্ৰতো আচলতে এনেকুৱা আমাৰ ৰেংকিংবিলাক সদায় পিছ পৰি থাকে কিছুমানত সেইটো আমি জানিব লাগিব লগতে যদি আমি ডেভেলপ ইকনমি চাওঁ যে কেতিয়া আমি এখন ইকনমিক ডেভেলপ ইকনমি হিচাপে ক'ব পাৰোঁ সেইটো পাৰ কেপিটা ইনকামটোৱে আচলতে দৰ্শায় ঠিক আছে So some economists consider a per capita income of $12,000 to $15,000 as sufficient for developed status, while others set the bar at $25,000 to $30,000. Alright, so এনেকুৱা ধৰণৰ ভেৰি কৰে কিন্তু এতিয়া আমি যদি ভাৰতক তুলনা কৰি চাওঁ আমি দেখিম যে আমাৰ ভাৰতত per capita income is just around $2,400 দেখিছে সো কিমান বেছি আচলতে সেই ডিষ্টিংশ্যন এটা আছে ৰাইট আমি বহুত পিছ পৰি আছোঁ বাট ইয়াত আকৌ এবাৰ মই কওঁ আমাৰ পপুলেশ্যনটো বহুত হিউজ হয় হয়নে সো যেতিয়া আমি এভাৰেজটো চাওঁ তেতিয়া কম হৈ পৰে ৰাইট কিন্তু আমি যদি চাইনা চাওঁ চাইনাৰতো বহুতখিনি পপুলেশ্যন য়েট চাইনাৰ যদি আমি পাৰ কেপিটা কনজাম্পশ্যন চাওঁ ইনকাম চাওঁ ডেট ইজ $12,700 দেখিছে চ' আমি কেতিয়াবা এনচাৰটোত আমাৰ ভাৰতৰ যিটো পাৰ কেপিটা ইনকাম সেইটো ৰিলেট কৰি ক'ব পাৰোঁ ৰাইট কম্পেয়াৰ কৰি ক'ব পাৰোঁ যে ইউ এছত ইমান হৈ আছে চাইনাত ইমান হৈ আছে আমি নিজকে যদি ডেভেলপ কাণ্ট্ৰি হিচাপে এষ্টাব্লিছ কৰিব বিচাৰোঁ তেতিয়া উই নিড টু এচিভ দ'জ পাৰ কেপিটা ইনকাম ৰাইট চ' এনেকৈ ক'ব পাৰি এইবিলাক হেণ্ডি কৰি ৰাখক যে ইউ এছৰ কিমান হয় 76,400 per capita income just ভাবি চাওক আৰু চাইনাৰ কিমান হয় 12,700 whereas if you look at India's per capita income it is around $2,400 alright so এইবিলাক হেণ্ডি কৰি ৰাখক বহুত significant হয় alright তাৰপিছত আমি যদি চাওঁ মেনুফেকচাৰিং ক্ষেত্ৰত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন লেভেলত চ' ইণ্ডিয়া এইমছ টু হেভ মেনুফেকচাৰিং একাউণ্ট ফৰ 25% অফ GDP হয়নে চ' আমাৰ GDP 25% আমি মেনুফেকচাৰিঙৰ একাউণ্টৰ পৰা আনিব বিচাৰিছোঁ বাট ডেট গ'ল হেজ নট বিন মেট বাই দ্য ইনিচিয়েল 2022 টাৰ্গেট হয়নে চ' সেই মেনুফেকচাৰিঙৰ ক্ষেত্ৰতো আমি আচলতে অকণমান পিছ পৰি আছোঁ বাট এই ক্ষেত্ৰত মেকিং ইণ্ডিয়া হওক আত্মনিৰ্ভৰ ভাৰত হওক ৰাইট এইবিলাক ইনিচিয়েটিভসমূহ আনি আছে মেনুফেকচাৰিং এই ইউনিটটোক আচলতে ট্ৰাষ্ট এটা দিবলৈ ৰাইট তাৰপিছত আমি ষ্টেণ্ডাৰ্ড অফ লিভিং ক্ষেত্ৰত চ' significant disparities in income in living standards exist. Hundreds of millions live in the poverty defined by the lower middle income countries benchmark that is 3.65 per day, around 90 rupees per day. ঠিক আছে চ' এইখিনিও হৈ আছে আৰু টেকনলজিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ষেত্ৰত যদি চাওঁ Advanced technological infrastructure involves widespread internet access, right? So, ক'বাত বহুতখিনি 6G পৰ্যন্ত আহি গৈছে তাতকৈও অধিক আহিছে বাট এতিয়া আমি জাষ্ট 5G ৰোল আউট কৰিছোঁহে আমি যেতিয়া গোটেই আমাৰ ভাৰতখনক আমি ইণ্টাৰনেটেৰে কানেক্ট কৰিব পাৰিম তেতিয়া আচলতে গোটেই চুকে কোণে আচলতে লোকসকলে ইণ্টাৰনেটৰ যিমানখিনি পটেঞ্চিয়েল আছে সেইখিনি হাৰ্নেছ কৰিব পাৰিব ৰাইট চ' হাই ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট স্পেণ্ডিং এণ্ড টেকনলজিকেল ইণ্টিগ্ৰেশ্যন ইন ভেৰিয়াছ ছেক্টৰ কিন্তু আজিৰ দিনত আমি যদি চাওঁ বহুত জেগাত আচলতে পিছ পৰি আছে হয়নে সেইবিলাক ইছ্যুজ আছে তাৰপিছত আমি যদি চাওঁ লিটাৰেচি ৰেটৰ কথা চ' ইণ্ডিয়াছ লিটাৰেচি ৰেট ইম্প্ৰুভ ফ্ৰম 18.3% in 1951 to 74.4% in 2018 চ' ইয়াত আমি দেখিছোঁ অলপ হ'লেও আমি অলপ নহয় যথেষ্টখিনি আমি ইম্প্ৰুভ কৰিছোঁ লিটাৰেচি ৰেট য়েট আজিৰ দিনত যদি আমি চাওঁ কিছুমান ডিছপেৰিটি এক্সিষ্ট কৰি আছে ৰাইট জেণ্ডাৰ ডিছপেৰিটি কিয়নো আমি যদি চাওঁ মেল লিটাৰেচি ৰেট বহুত হাই হয় that is 82.4% whereas if we compare with the female literacy rate we will find only 65.8% of the female are literate হয়নে চ' ইয়াত জেণ্ডাৰ ডিছপেৰিটি দেখা গৈছে যিহেতু ৱমেন বা ফিমেলছ সকল এই কাণ্ট্ৰিখনৰ 50% তেওঁলোকৰ হয়নে চ' তেওঁলোকেও যদি নিজৰ পটেঞ্চিয়েলখিনি হাৰ্নেছ কৰিব পাৰে তেতিয়াহে আমাৰ GDP আৰু বুষ্ট আপ হ'ব ৰাইট চ' সেইটো আমি জানিব লাগিব লগতে ইণ্ডিয়া হেজ দি লাৰ্জেষ্ট নাম্বাৰ অফ ইলিটাৰেট পিপল গ্ল'বেলি
right? That is over 25% of the population uneducated. চাওক ইয়াৰ পৰা আমি কি কথা গম পালো যে আমাৰ ভাৰতৰ যিমানখিনি পপুলেশ্যন আছে আজিৰ দিনত চ' 1.42 আমি কওঁ ন চ' তাৰ ভিতৰত আমি দেখিছোঁ এৰাউণ্ড 25% লোকসকল আনএডুকেটেড হয়, ৰাইট, ইলিটাৰেট হয়। চ' এইবিলাক কিন্তু তথ্য আমি হেণ্ডি কৰি ৰাখিব লাগিব, ৰাইট। তাৰপিছত only 10.6% of the population age above 15 had completed a graduate degree as of 2017 and 18 দেখিছে। চ' এইবিলাক গোটেইখিনি লিটাৰেচি ৰেটছ হয় আৰু এডুকেশ্যন ৰিলেটেড কিবা প্ৰশ্ন সুধিলেও আমি এইখিনি কথা ক'ব পাৰিম, ঠিক আছে। কিন্তু লগতে মই আকৌ এবাৰ কৈ থওঁ যে যিহেতু আমাৰ ভাৰতত বহুতখিনি পপুলেশ্যন আছে, এৰাউণ্ড 142.86 crore পিপল আছে, ৰাইট। চ' এই ক্ষেত্ৰত আচলতে এভাৰেজটো ওলাওঁতে বা কিবা ওলাওঁতে অকণমান অসুবিধা হৈ পৰে, সেইটোও জানি থৈ দিব। লগতে পভাৰ্টিৰ কথা আমি অলৰেডি ডিছকাছ কৰিছোঁ। তাৰপিছত ছেভিংছ এণ্ড ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত যদি আমি কওঁ, ছেভিংছ ৰেট ডিক্লাইন ফ্ৰম 36.9% অফ GDP ইন 2010-11 to 29% ইন 2021-2022। চ' ছেভিংছ ডিক্লাইন হৈছে, দেখিছেনে? চ' কেপিটেল ফৰ্মেশ্যন টু GDP ৰেচিঅ' ডিক্লাইন ফ্ৰম 39.8% to 31 to 32% during 2016 to 20, with a slight recovery of 34% in 2022-2023. এই capital formation বিলাক বহুত important হয়, কিয়নো যেতিয়া এখন কাণ্ট্ৰি, এতিয়া আমি যদি মাইক্ৰ' লেভেলতে চাওঁ, এজন ছাপ'জ কৃষক আছে, কৃষকৰ ধুনীয়া পথাৰ আছে, হয়নে? তেওঁলোকে তাতে খেতি বাতি কৰে। তেওঁ যদি অকণমান কেপিটেল ফৰ্ম কৰি ধৰক কিছুমান নতুন সামগ্ৰীসমূহ আনিছে, টুলছ আনিছে ইত্যাদি, পাৱাৰ টিলাৰে হওক বা কিবা টেকনলজিকেল আপগ্ৰেড কৰিছে, হয়নে? চ' সেইবিলাক কি হ'ব, ভৱিষ্যতে সেইখিনি হেল্প কৰিব, হয়নে? আৰু বেছি প্ৰডাকশ্যন কৰিব পাৰিব। চ' সেইখিনি হৈছে কেপিটেল ফৰ্মেশ্যন, যাতে ভৱিষ্যতলৈ সেইখিনি হেল্প কৰা হয়, ৰাইট। আমাৰ ইকনমিটো আৰু এক্সপাণ্ড কৰিব পৰা যায় আৰু ভালকৈ প্ৰডাক্টিভলি আচলতে আমাক ইনপুটটো দিয়ে যাতে। চ' কেপিটেল ফৰ্মেশ্যন ইজ ইম্পৰ্টেণ্ট, কিন্তু সেইখিনি আমি দিছোঁ ডিক্লাইন হৈ গৈছে। আৰু কেতিয়াবা আচলতে কেপিটেল ফৰ্মেশ্যনৰ ক্ষেত্ৰত বহুতখিনি বাজেটৰ অলাগতিয়াল আচলতে এক্সপেন্সো কৰা হয়, ফ্ৰীবিজ ইত্যাদিও দি দিয়া হয়, হয়নে? চ' এতিয়া খুব কেলকুলেটিভ আচলতে ডিচিশ্যন ল'ব লাগিব, ফাণ্ডসমূহ খুব অপটিমাম ইউজ কৰিব লাগিব, হয়নে? একেবাৰে ৱেষ্ট কৰিব আমি নোৱাৰোঁ। আৰু আনএমপ্লয়মেণ্টৰ কথাটো ক'বই নালাগে। ইউথ আনএমপ্লয়মেণ্ট ইজ পাৰ্টিকুলাৰলি হাই উইথ 82.9% অফ দি আনএমপ্লয়ড পপুলেশ্যন বিং ইউথ, দেখিছেনে? চ' যিমানখিনি আনএমপ্লয়ড পপুলেশ্যন আছে তাৰ ভিতৰত গোটেইখিনি ইউথে হয়, এৰাউণ্ড 82.9% ইউথ হয়। চ' এইখিনি আমি আচলতে টেকল কৰিব লাগিব। এতিয়া যিমান আমাৰ ডাঙৰ এটা ডেম'গ্ৰাফিক ডিভিডেণ্ট আছে, তেতিয়া আমি এইখিনি কথা ক'ব পাৰোঁ নহয় যে ডেম'গ্ৰাফিক ডিভিডেণ্টটো যদি আমি ভালকৈ চেনেলাইজ নকৰোঁ, ইট মে বিকাম ডেম'গ্ৰাফিক ডিজাষ্টাৰ, ৰাইট, ৰাদাৰ বুন দেনে বেন হৈ পৰিব। চ' এইখিনি জানি থোৱাটো ভাল। চ' এস্পেচিয়েলি দ'জ উইথ ছেকেণ্ডেৰী এডুকেশ্যন অৰ হায়াৰ, অলৰাইট। তাৰপিছত আমি দেখিছোঁ এতিয়া ষ্ট্ৰাকচাৰ ৰিফৰ্মছ এণ্ড পলিচি ৰিকমেণ্ড কৰা হৈছে এই এডিটৰিয়েলটোত, খুব ধুনীয়াকৈ কোৱা হৈছে। চাওক, আমি যদি ডেভেলপ কাণ্ট্ৰি হ'ব বিচাৰোঁ, আমি আচলতে গ্ৰাছৰুট লেভেলৰ পৰা আগবাঢ়িব লাগিব, বটম আপ এপ্ৰ'চ কৰিব লাগিব, ৰাইট। চ' ইয়াত আমি গ্ৰাউণ্ড লেভেলত, ডেট ইজ লোকেল লেভেলত এম্পাৱাৰমেণ্টটো আনিব লাগিব। চ' লোকেল গভৰ্ণমেণ্টক এম্পাৱাৰ কৰিব লাগিব, ট্ৰান্সফাৰ ফাণ্ডছ, ফাংচনছ এণ্ড ফাংচনাৰীজ। চ' আপোনালোকে জানে প্ৰব্লেম অফ 3F বেচিকেলি ফেচ কৰে লোকেল গভৰ্ণমেণ্টছে, ডেট ইজ পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনসকলে। চ' এই ক্ষেত্ৰত আমি তেওঁলোকক এম্পাৱাৰ কৰিব লাগিব টু ইলেক্ট লোকেল গভৰ্ণমেণ্টছ ফৰ 29 ৰুৰেল ছেক্টৰ এণ্ড 18 আৰ্বান ছেক্টৰ, ৰাইট। চ' তেওঁলোকক যদি অকণ পাৱাৰ ইত্যাদি দি দিয়া হয়, চ' গ্ৰাছৰুট লেভেলৰ পৰা আচলতে তেওঁলোক সবল হৈ উঠিব। লগতে ইমপ্লিমেণ্ট ইন'ভেটিভ হিউমেন ৰিচোৰ্চ পলিচিজ টু এনচিয়ৰ একাউণ্টেবিলিটি এণ্ড আউটকাম এট দ্য লোকেল গভৰ্ণমেণ্ট লেভেল, এইটো জানি থোৱাটো ভাল। লগতে এমপ্লয়মেণ্ট এণ্ড স্কিল ডেভেলপমেণ্ট বহুত ইম্পৰ্টেণ্ট। চাওক, আমি যদি আমাৰ গোটেই ইউথসকলক, তেওঁলোকে যিহেতু চাকৰি বাতি পোৱা নাই, চ' কি হয়, মানুহৰ ডিপ্ৰেশ্যন হৈ পৰে। ডিপ্ৰেশ্যন হৈ যোৱাৰ ফলত হয়তো কিছুমানে বেলেগ ষ্টেপো উঠাই ল'ব পাৰে, হয়নে? যদি তেওঁলোকে টেৰৰিষ্ট গ্ৰুপৰ লগত জড়িত হৈ পৰে, কি হ'ব ভাবক। কিছুমানে আকৌ চুৰ ডকাইত এইবিলাক কৰিব লগা হয়। সেইকাৰণে আচলতে আমাৰ ধুনীয়া এটা কেপিটেল এছেট বনিব লাগে, ৰাইট। হিউমেন কেপিটেল এছেট যেতিয়া থাকিব, আমি ভাল জেগাত যদি তেওঁলোকক সংস্থাপন দিব পাৰোঁ, হয়নে, সেইটো সুস্থ ৰূপত আগবাঢ়িব। বাট তেওঁলোকে যদি সেই সুবিধাসমূহ নাপায়, ছেপাৰেটিষ্ট টেণ্ডেঞ্চি হ'ব, ৰাইট, আমাক এইটো লাগে সেইটো লাগে ক'ব, তেওঁলোকে টেৰৰিষ্ট এক্টিভিটিছত জইন হ'ব পাৰে,
ৰাইট চ' এইবিলাকে কি কৰে বেচিকেলি এমপ্লয়মেণ্ট নথকাৰ কাৰণে তেনেকুৱা ভুল বাটবিলাক বাছি লয় ৰাইট চ' সেই ক্ষেত্ৰত এমপ্লয়মেণ্ট আৰু স্কিল ডেভেলপমেণ্ট বহুত ইম্পৰ্টেণ্ট হৈ পৰিছে আৰু আজিৰ দিনত যিমানখিনি টেকনলজিকেল এডভান্সমেণ্ট হৈছে স্কিলছবোৰ সলনি হৈছে ৰাইট ডিমাণ্ডছবিলাক সলনি হৈছে চ' সেই উদ্দেশ্যে যদি খাপ খাই যোৱাকৈ স্কিলসমূহ আকৌ ৰিডেভেলপ কৰিব পৰা যায় হয়নে ৰিস্কিলিং হওক বা এইখিনি আমি কৰিব পৰা যায় তেতিয়া যথেষ্টখিনি ভাল অপৰচুনিটিছ পাব চ' ক্ৰিয়েট মোৰ কোৱালিটি এমপ্লয়মেণ্ট অপৰচুনিটিছ উইথ ৰেচপেক্টেবল ৱেজেছ এস্পেচিয়েলি ৱুমেন এণ্ড ইউথ এণ্ড এড্ৰেছ হিউমেন কেপিটেল ডেফিচিটছ এণ্ড এনচিয়'ৰ এডুকুৱেট ক্ৰেডিট ফৰ এণ্টাৰপ্ৰাইজেছ পষ্ট স্কিল একুইজিশ্যন ঠিক আছে চ' এইখিনি কৰা উচিত তাৰপিছত পাব্লিক ছাবচিডিজ এণ্ড বিজনেছ এনভাইৰনমেণ্টত ফ'কাছ কৰা উচিত চ' যিহেতু ফাৰ্টিলাইজাৰ ক্ষেত্ৰত ছাবচিডিজ ইত্যাদি দিয়া হৈছে তাৰ ফলত কিছুমান আমি দেখিছোঁ ধৰক ইমানখিনি ফাৰ্টিলাইজাৰ ছাবচিডি দিয়া হয়নে চ' কিছুমান কৃষকসকলে খুব বেছিয়ে অ'ভাৰ ইউজ কৰি দিয়ে তাৰ ফলত মাটিৰ গুণাগুণটো কমি যায় ৰাইট চ' লং ৰাণত সেইখিনি কিন্তু অসুবিধা হ'ব চ' এতিয়াৰ পৰাই আচলতে আমি পলিচি ইণ্টাৰভেনশ্যনছ আনিবই লাগিব যিখিনি আচলতে ছাষ্টেইনেবলো হয় আৰু ভৱিষ্যতৰ কাৰণেও সেইখিনি ছিকিউৰ হৈ থাকক ৰাইট চ' ফুড হওক মিনিমাম ছাপৰ্ট প্ৰাইচ ছিষ্টেম গোটেইখিনি ৰিভিজিট কৰা উচিত লগতে ইণ্ট্ৰডিউচ পাৰফৰ্মেঞ্চ লিংক ইনচেণ্টিভ চ' PLI স্কিম অলৰেডি আছে চ' মেনুফেকচাৰিঙত টু ফ্ৰী আপ ৰিচোৰ্চেছ ফৰ হিউমেন কেপিটেল এণ্ড প্ৰডাক্টিভিটি গ্ৰ'থ ৰাইট চ' যিমান প্ৰডাকশ্যন কৰা হ'ব সিমান আচলতে যিমান কষ্টটো ইনকাৰ হয় তাৰ লগত আচলতে গভৰ্ণমেণ্টটো এটা ট্ৰাষ্ট এটা দিব তেওঁলোকৰ ফালৰ পৰা ইনচেণ্টিভছসমূহ প্ৰভাইড কৰিব যাতে আৰু বেছি প্ৰডাকশ্যন কৰিব পাৰে ৰাইট আৰু আটাইতকৈ ইম্পৰ্টেণ্ট কথা হৈছে যে ইম্প্ৰুভ দ্য ইজ অফ ডুইং বিজনেছ টু এনকাৰেজ হায়াৰ প্ৰাইভেট ছেক্টৰ ইনভেষ্টমেণ্ট ৰাইট চ' যেতিয়া ইজ অফ ডুইং বিজনেছখিনি অনা হ'ব নহ'বা কি হয় বাৰে বাৰে এইফালে লাইচেঞ্চ লাগে আনফালে লাইচেঞ্চ লাগে ৰাইট ৰেড টেপিজিম ইত্যাদি হৈ পৰে তাৰ ফলত কি হয় বহুতখিনি ডিছকাৰেজ হৈ যায় চ' মই হ'ল কেইটামান মাহৰ আগত দেখিছিলোঁ চ' ব্যক্তি এজন US-ত তেওঁৰ নিজৰ অন্টাৰপ্ৰিনৰশ্বিপ আছিলে তেওঁলোকৰ ষ্টাৰ্টআপ আছিলে তেওঁলোকে কি কৰিলে ভাৰতত ঘূৰি আহিছিলে ইয়াত বিজনেছসমূহ আকৌ এষ্টাব্লিছ কৰিবলৈ চাইছিলে কিন্তু ইয়াত ইমানেই ৰেড টেপিজিম পালে ইমানেই বেছি অসুবিধা পালে আকৌ ঘূৰি যাব লগা হ'ল ৰাইট চ' সেইবিলাকে কি কৈছে ৰিলাক্টেঞ্চসমূহ লৈ আনে ৰাইট ডিছকাৰেজ কৰি দিয়া হয় বাট আমি যদি ভালকৈ ইজ অফ ডুইং বিজনেছ আনিব পাৰোঁ ছিংগল উইণ্ড' স্কিমসমূহ আনিব পাৰোঁ লগতে যদি আমি লজিষ্টিক হওক বা যি হওক আমি ষ্ট্ৰীমলাইন কৰি দিব পাৰোঁ যথেষ্টখিনি হেল্প হ'ব ৰাইট চ' এনেকৈ প্ৰাইভেট এণ্টিটিজ সকলো ইনভলভ হ'ব পাৰিব আৰু আটাইতকৈ ইম্পৰ্টেণ্ট কথা হৈছে যে ছ'চিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰসমূহত আমি চাবই লাগিব ইম্প্ৰুভ বেচিক ইনফ্ৰাষ্ট্ৰাকচাৰ লাইক ইলেক্ট্ৰিচিটি ৰোড কানেক্টিভিটি হাউচিং টয়লেটছ ক্লিন ৱাটাৰ কুকিং গেছ এণ্ড ফুড গ্ৰেইন ছিকিউৰিটি চ' লগালগ আপোনালোকৰ চাগে মাইণ্ডত আহি গৈছে ইয়াৰ ৰিলেটেড কেনেকুৱা ধৰণৰ স্কিমছ ইত্যাদি আছে আমি সেইখিনি কথা ক'ব পাৰিম হয়নে ভাৰতমালা হওক ইলেক্ট্ৰিচিটিৰ কাৰণে উজ্জ্বলা ৰাইট হাউজিঙৰ কাৰণে প্ৰধানমন্ত্ৰী আৱাস যোজনা আছে টয়লেটছৰ কাৰণেও কৰা হৈছে ৰাইট ক্লিন ৱাটাৰ কাৰণে জল মিছন JJM মিছন আছে কুকিং গেছৰ কাৰণেও দিয়া হৈছে ফুড গ্ৰেইনৰ কাৰণেতো আমাৰ আছেই হয়নে চ' এৰাউণ্ড 81 crore লোকসকলক সহায় কৰিছে চ' এইখিনি জানি থৈ দিব and address the issue of large workforce depressing market wages by creating adequate employment opportunities alright so এইখিনি আমি structural reforms and policy recommendation ইয়াত দিয়া হৈছে মনত থৈ দিব লগতে ইয়াত ধুনীয়া এটা কনক্লুজন দিয়া হৈছে আমি কনক্লুজনবিলাক হেণ্ডি কৰি ৰাখিলে কি হয় বহুত সময় বাচি যায় নহ'লে ভাবি থাকোঁতে যে আমি কি লিখিম এতিয়া right so India's goal of becoming a developed country by the year 2047 requires overcoming substantial economic social and structural challenges right আমি গোটেইখিনি ধুনীয়াকৈ এটা ডিছকাছ কৰিলো so success depends on the sustained economic growth significant improvement in human development indicators very important আগতো এনেকুৱা ধৰণৰ প্ৰশ্ন সুধিছে UPSC বিশেষকৈ comprehensive reforms across various sectors this ambitious target demands a concerted effort from both government and private sector অকল গভৰ্ণমেণ্ট আৰু প্ৰাইভেট ছেক্টৰ বুলিয়ে নহয় লগতে আচলতে চিটিজেনছসমূহো আচলতে ইয়াত কোঅপাৰেট কৰিব লাগিব ৰাইট চ' তেতিয়াহে আচলতে এখন দেশ আগবাঢ়িব পাৰিব চ' এইখিনি মনত থৈ দিব Now, based on this topic, এটা মেইনছ পাৰ্সপেক্টিভ প্ৰশ্ন আগবঢ়োৱা হৈছে আৰু এনেকুৱা প্ৰশ্নবোৰ বহুত বেছি প্ৰবাবিলিটি আছে ঠিক আছে সুধিব পাৰে চ' এতিয়াৰ পৰাই প্ৰেক্টিছ কৰি ৰাখক মুভিং ফৰৱাৰ্ড আমাৰ নেক্সট টপিকটো লোৱা হৈছে দ্য ইণ্ডিয়ান এক্সপ্ৰেছৰ পৰা ইণ্ডিয়ান অ'চেন বহুত ছিগনিফিকেণ্ট এটা টপিক হয়
So এনেকুৱা ধৰণৰ টপিকবিলাক আমাক GS পেপাৰ 1ত সুধিব পাৰে লগতে GS পেপাৰ 3 alright so current context to hoise the Indian Ocean the smallest of the three major ocean has been gaining significant attention recently due to its rapid warming because of increasing greenhouse gases and global warming right so Indian Ocean to khob তীব্ৰ বেগত আসলতে ওয়াৰ্মিং হৈ আছে সেই ক্ষেত্ৰত বহুতখিনি ইস্যুজ হ'ব আৰু সেই গুটিখিনি আজি আমি বুজিবলৈ চেষ্টা কৰোঁ So about the Indian Ocean joti ami saw ya dekhisene ekhone hoise Indian Ocean ekhon amar moromor Bharat aru yate ase Indian Ocean so the Indian Ocean is the world's third largest ocean covering about 1/5 of the earth's water surface bordered by Africa in the west dekhise Africa in the west Asia to the north efale Asia bikhekoi India ase yat tabs Australia in the east and Antarctica in the south right so eto monot thoi dibo so ti enoka dhono hude tite dhuniake map ekhon akiu dekhai dibo pare alright aru major islands joti ami saw yat efale to Lakshadweep aru Andaman and Nicobar to ase so logote আমি দেখিছো শ্ৰীলংকা মলদ্বীপ Seychelles Mauritius Comoros Andaman and Nicobar Island Grande Terre that is the primary and largest island of New Caledonia and Reunion Zanzibar and Socotra ঠিক আছে সো এইবিলাক কিছুমান মনত থৈ দিব কিয়নো আমি দেখিছো UPSC বিশেষকৈ খুদে যে কোট আছে এইবিলাক হয়নে সো এইবিলাক জানি থোৱাটো ভাল সো ইম্পৰ্টেন্স অফ দা ইণ্ডিয়ান ওশেন আমি যদি চাও is geopolitical location very important বহুত strategic এটা জেগাত আছে ইয়াত দেখিছেনে আৰু এই হোমো অঞ্চলত আটৈতকৈ ডাঙৰ মাৰ্কেট হোমো আছে সো যেতে ট্ৰেড এক্টিভিটিজৰ কাৰণে হবা জি হক এই ইণ্ডিয়ান ওশনটো আটৈতকৈ বেছি ভাইটাল হয় right so the Indian Ocean is bordered by several key regions including Middle East South Asia Southeast Asia and East Africa it serves as a crucial intersection for global trade routes dekhise global trade routes okane eta significant asolte intersectional area hoy so ya pray kisman ahibo pare right so eflor pra kobat jabo bisai so yate sob intersect hoy so ekhinte maritime security thoka bahut khini importance ase aru he karone asore bahut khini jikhini aji dinot powerful countries ase teloke nijor sovereignty yat establish koribole sai thake so major powers like United States that's China to ase and India maintain a naval presence in the Indian Ocean to safeguard their interest and ensure freedom of navigation ঠিক আছে সো ইয়াতে আসলে ভাৰতৰ এটো obvious হৈ পৰে যেহেতু ইয়াতে ভাৰতখন আছে আৰু বহুত ক্ষেত্ৰত হে আমাৰ ৰেসপন্সিবিলিটি টু আমি দেখাই আছো যে কোবা যদি কিবা দুৰ্ঘটনা হৈছে ডিজাস্টাৰ ইত্যাদি হৈছে প্ৰথম আমাৰ ভাৰতেই গুজায় হয়নে সো ফাৰ্স্ট হ্যান্ড যেটো এইড পঠোৱা হয় ভাৰতৰ ফালৰ পৰা আহে আৰু হেকাৰণে আমি ইয়াত নিজৰ sovereignty এটা এস্টাবলিশ কৰিবলৈ চাই আছো বাট ইয়াত কিছুমান এক্সটাৰ্নাল প্লেয়াৰ্স সকলে নিজৰো পাৱাৰ প্ৰজেকচন কৰিব চাই স্পেশালি চাইনা হয়নে সো এই ক্ষেত্ৰত বহুতখিনি অসুবিধা আহি পৰে আৰু সেই ক্ষেত্ৰত আমি জাস্ট কালি পাতিছিলো সাগৰ ইনিশিয়েটিভ ইত্যাদি আনিছো যাতে আমি এই স্মল আইল্যান্ড কান্ট্ৰিজৰ লগত সম্বন্ধটো ভাল কৰিব পাৰো ৰাইট আৰু এই জেগাটোকত বিশেষকৈ আমাৰ নিজৰ sovereignty সদায় নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰো অলৰাইট So economic importance joti ami sound trade routes jehetu moi koisu the Indian Ocean is a major conduit of international maritime trade it facilitates movement of the goods between Asia Africa Europe and the Americas so key shipping lanes include Suez Canal as Strait of Hormuz Strait of Malacca lie within or near the Indian Ocean dekhise so Indian Ocean is very vital logote yat ami oil and gas pau hoine significant reserve of oil and natural gas are found in the Indian Ocean region particularly around the Persian Gulf so the ocean is also crucial for the transportation of these energy resources very significant logote fishery khetrot so bahut homo enoka communities thake june ei livelihood to totally fisheries or upor bhitti kori ase right so Indian Ocean supports diverse productive fisheries providing livelihood for millions of people contributing to the global seafood supply all right লগতে environmental importance joti ami sao biodiversity khetrot jotheshtokhini biodiversity support kore so host diverse maritime ecosystem including coral reefs mangroves unique species so these ecosystems are crucial for maintaining global biodiversity and environmental health
Alright, আৰু climate regulation to যথেষ্টখিনি অৰিহণা আছে. So Indian Ocean plays a vital role in regulating the Earth's climate. So ocean currents such as Indian Ocean dipole influence weather patterns including monsoon, which are critical for agriculture in surrounding region. ঠিক আছে? So এটা Indian Ocean খন থকাৰ কাৰণেহে আসলে মনসুনৰ লগত আমাৰ ভাৰতত মনসুন আহে ধুনীয়াকৈ, ৰাইট? তেনেকৈ আসলে আমাৰ এগ্ৰিকালচাৰ যিখিনি প্যাটাৰ্নছ হয় তেনেকৈ আমি এলাইন কৰি লওঁ, কিন্তু আজি প্ৰায় কেইটামান বছৰ ধৰি আমি দেখিছোঁ খুব বেছি আসলে চেঞ্জেছ হৈ আছে ডিউ টু ক্লাইমেট চেঞ্জ, আৰু এতিয়া যিহেতু ইণ্ডিয়ান অ'শ্যানখনো গৰম হৈ আহিছে, ৰেপিড ৱাৰ্মিং হৈ আছে, তাৰ ফলতো কিন্তু যথেষ্টখিনি ইছ্যুজ আছে. অলৰাইট, So concerns to বহুত আছে. আমি যদি চাওঁ চাইনা নিজৰ প্ৰিভেলেন্স আনিবলৈ চেষ্টা কৰি আছে, তাৰপিছত কিবা পাইৰেচি ইছ্যু আছে, হয়নে? চ' সেইবিলাকতো বহুত আছে, কেতিয়াবা টেৰৰিষ্ট এক্টিভিটিছো আনে. চ' সেইখিনি আমি কালি পাতিছিলোঁ অলৰেডি. চ' আজি যিহেতু ক্লাইমেট চেঞ্জ ৰিলেটেড আছে সেইখিনি আমি পাতোঁ. চ' ৰেপিড ৱাৰ্মিং হৈ আছে. চ' দ্য ইণ্ডিয়ান অ'শ্যান হেজ বিন গেটিং এ লট অফ এটেনশ্যন ৰিচেণ্টলি ফৰ ইটছ ৰেপিড ৱাৰ্মিং এণ্ড আউটছাইজ ইনফ্লুৱেঞ্চ ইট কণ্টিনিউজ টু হেভ ইটছ পিয়াৰ্ছ. তাৰপিছত ক্লাইমেট চেঞ্জ, Indian Ocean is critical today to understand the Earth's overall ocean response to increasing greenhouse gases and global warming. আৰু আসলে ইমান বেছি ৱাৰ্মিং হৈ যোৱা কাৰণে, আৰু আপোনালোকে জানে চাগে, যেতিয়া গৰম হয় তেতিয়া আসলতে আৰু বেছি সাইক্লোনছ ইত্যাদি হয়. So the North Indian Ocean doesn't generate as many cyclones as Pacific or Atlantic Oceans, but the numbers and the rapid intensification have been growing ominously, right? So recently আমি দেখিছোঁ সাইক্লোন সমূহ আহিয়ে আছে, হয়নে? আজিকালি খুব ফ্ৰিকুৱেণ্টলি অহা হৈছে, তাৰ ফলতো বহুতখিনি ইছ্যুজ আছে, ৰাইট? যেনে ধৰক কেনেকুৱা ধৰণৰ ইম্পেক্ট পৰিব, ফিচাৰিজত পৰিব, যথেষ্টখিনি পৰিব, হয়নে? চ' য'ত অকণমান ৱাৰ্ম আৰু কোল্ড কাৰেণ্ট লগ হয় তাতে আসলে মাছ আটাইতকৈ বেছি পোৱা যায়. বাট এনেকুৱা যেতিয়া ডিছৰাপশ্যন হৈ থাকিব, চ' ইট উইল লিড টু দ্য ডিছৰাপশ্যন অফ ফিছ মাইগ্ৰেশ্যন পেটাৰ্নছ, চেঞ্জেছ ইন ফিছ পপুলেশ্যন এণ্ড ডেমেজ টু দ্য কোৰেল ৰিলিফছ, ৰাইট? চ' বাৰে বাৰে আমি দেখিছোঁ এনেকুৱা ব্লিচিং ইত্যাদি হৈ আছে, হয়নে? এচিডিফিকেশ্যন হৈ আছে. That can severely impact fisheries, a major source of income and food securities for millions in the Indian Ocean region, right? There's a tourism ক্ষেত্ৰত, right? Bleach coral reefs, damaged coastline, and extreme weather events can make popular tourist destination less attractive, affecting tourism revenue. So tsunami ahunte দেখিছিলে কেনেকুৱা হৈ পৰিছে, তাৰ ফলত বহুত বছৰ পৰ্যন্ত লোক নোযোৱা হৈ পৰিলে, ৰাইট? কাৰণ নিজৰ ৰিস্ক লৈ কোনে যাব, এনেকুৱা ধৰণৰ ইছ্যু থাকে. এতিয়া যদি সেই কোৰেলছ বা সেই কোষ্ট লাইনখিনি যদি ডুবিয়ে থাকে, তাত মানুহে যাবলৈ আচলতে অকণমান ভয় কৰিব, হয়নে? আৰু বহুতে কোৰেলছবিলাক চাবলৈ যায়, স্কুবা ডাইভিং কৰে, স্নৰ্কলিং কৰে, বাট সেইখিনি যদি নাথাকে, চ' তেনেকুৱা এট্ৰেকশ্যনটো কমি আহিব, ৰাইট? তাৰপিছত শ্বিপিঙৰ কথা আছে. মোৰ ইণ্টেন্স চাইক্লোন এণ্ড ষ্টৰ্মছ কেন ডিছৰাপ্ট শ্বিপিং ৰুটছ এণ্ড ডেমেজ পোৰ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ইম্পেক্টিং গ্ল'বেল ট্ৰেড. চ' ইমান ডাঙৰ ডাঙৰ আচলতে যিখিনি ট্ৰেড লৈ কঢ়িয়াই আনে, ৰাইট? চ' এনেকুৱা যদি চাইক্লোনছ ইত্যাদি আহি যায়, চ' শ্বিপিঙততো বহুত ডাঙৰ এটা ভাবুকি আহি পৰিব. চ' একটো ডেমেজটো হ'বই, লগতে গোটেই শ্বিপখনো ধ্বংস হ'ব পাৰে, হয়নে? মানুহৰতো লাইফৰ কথা আছেই. চ' এইবিলাক বহুতখিনি আচলতে চেলেঞ্জেছ আছে. দ্বিতীয়তে আমি যদি চাওঁ কোষ্টেল ৰিজনৰ কথা আমি ক'লোৱে, চি লেভেল ৰাইজ. চ' ইভেন মলদ্বীপছৰ কথাও কোৱা হৈছে যে বেছি বছৰ নাই, হয়তো মালদ্বীপছ গোটেই ডুবি যাব পাৰে, ৰাইট? চ' যিহেতু গ্লেচিয়াৰ মেল্ট হৈছে আৰু ইমান গ্ল'বেল ৱাৰ্মিং হৈছে, চ' যিখিনি আইচ শ্বীট থাকে সেইখিনি গলি যায়. গলি যোৱাৰ ফলত যিটো ৰাইজিং চি লেভেলছ হৈ পৰে আৰু তেনেকৈ আচলতে ডুবি যোৱা হয়, হয়নে? So rising sea levels threaten coastal communities with inundation, erosion, and salination of freshwater resources. This can displace population, destroy infrastructure, and disrupt agriculture. লগতে increased flooding হ'ব পাৰে, right? Storm surges and heavy rainfall associated with the cyclones will cause more frequent and severe flooding in coastal areas, impacting life and property, right? So আমাৰ ভাৰততো আমি দেখিছোঁ coastal area সমূহত এনেকুৱা ধৰণৰ আমি পায়ে থাকোঁ, ডিজাষ্টাৰ সমূহ হৈয়ে থাকে, হয়নে? আৰু বায়'ডাইভাৰ্চিটিটো ক'বই নালাগে, যিহেতু আমি অলৰেডি পাতিছোঁৱে কেনেকুৱা ধৰণৰ ইম্পেক্ট পৰিব, মেৰিন লাইফ হওক, মেংগ্ৰোভ হওক, হয়নে? চ' এইবিলাক বহুত বাৰুকৈ আচলতে আক্ৰান্ত হ'ব.
So based on this topic, আমাৰ এটা মেইন perspective প্ৰশ্ন আগবঢ়োৱা হৈছে. The Indian Ocean is warming at an alarming rate with far-reaching consequences for the environment, economy and society. So এইখিনি আমি গোটেইখিনি ডিসকাস কৰিলো. সেইখিনি আপোনালোকে ইয়াত মেনশন কৰিব পাৰিব. Discuss the key challenges posed by the phenomenon and suggest mitigation strategies for a sustainable futures in the Indian Ocean region. Right? So এইখিনি চাই ল'ব. ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে Alright. So এইখিনিয়ে আসলে আজি আমাৰ টপিক সমূহ I hope it is beneficial আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাক কমেন্ট সেকশনত দিবলে নাপাহৰিব Till then bye bye